নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ আজিৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি হৈছে 5 ছেপ্টেম্বৰ শিক্ষক দিৱস। এইখিনিতে মই শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলক শিক্ষক দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমি এতিয়া গৈ আছোঁ আমাৰ কলেজলৈ, আৰু তাৰ আগতে আমি আমাৰ স্কুলত সোমাই যাম, যিখন স্কুলত মানে মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ। আৰু এতিয়া তাত সোমাই মেলি আমি আকৌ কলেজলৈ যাম, আপোনালোক দেখাই থাকিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আহক এতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া আমি পালোহি, এইখন হৈছে আমাৰ জাগাতা মহেশ্বৰ বকুটিলি হায়াৰ ছেকেণ্ডেৰী স্কুল। আৰু ইয়াতে মই ক্লাছ 6ৰ পৰা 7 বছৰ পঢ়িলোঁ, হায়াৰ ছেকেণ্ডেৰী ইয়াৰ পৰা পাছ কৰিলোঁ। এতিয়া আমি ইয়ালৈ যাম, আপোনালোকক দেখুৱাম। শুনক, বিভিন্ন কাৰ্যসূচীৰে আজি বিদ্যালয়ত শিক্ষক দিৱস উদযাপন কৰা হ'ল। আৰু বহুত দিনৰ মূৰত আজি আমি আপোন বিদ্যালয়খনলৈ আহিলোঁ, বহুত ভাল লাগিলে। ইয়াৰ ছাৰ বাইদেউসকলৰ মৰম কেতিয়াও পাহৰিব নোৱাৰোঁ, আগলৈও এনেকৈ আহি থাকিম, আপোনালোককো দেখাই থাকিম। আৰু এতিয়া আমি যাব লাগিব আমাৰ মহাবিদ্যালয়লৈ, আৰু তাত গৈ আপোনালোকক দেখাই আছোঁ তাত কি কি হয়। বলক, স্কুলৰ পৰা আহিলোঁ, এতিয়া আমি আকৌ কলেজ যাম। গাড়ী আমি ৰখি আছোঁ, গাড়ী আহিলে আমি কলেজলৈ যাম। আমাৰ ঘৰৰ পৰা যিহেতু 10 কিলোমিটাৰমান হ'ব কলেজলৈ, এইখন অকণমান আহি ওলাই আহি তাৰপিছত আমি যাব লাগিব গাড়ীত। ফুৰিব লগ এতিয়া যিহেতু চাই থাকোঁ, আমি কলেজ আহিলোঁ। আৰু কলেজত ডিপাৰ্টমেণ্ট ৱাইজ শিক্ষক দিৱস পতা হৈছে, ডিপাৰ্টমেণ্টৰ নিজৰ ৰুমবোৰ যায় আছে দেখুৱাম আপোনালোকক। আমি হৈছোঁ শিক্ষাতত্ব বিভাগৰ, আমাৰ ডিপাৰ্টমেণ্টৰ আপোনালোকে দেখাম চাই ৰ'ব।
এটা পালোহি এটা আজি ভিতরে এটা হল তো কবল লৈছো আর ভিডিওটো শেষ করার আগে আপনাদের একটা ওয়েবসাইটের বিষয়ে কবল লৈছো ওয়েবসাইটটো হচ্ছে pirakata.com আপনাদের তাত গৈ বিভিন্ন ধরনের জব হোমৰ নোটিফিকেশন পাই থাকিব আপনাদের তাত গুগলত সার্চ করব pirakata.com বলে ধুনিয়াকে লৈ যাব আর তাত বিভিন্ন ধরনের ই আলোচনী প্রকাশ হয় আপনাদের তাত গৈ পড়িব পাৰিব আর নতুন যদি মানে সরকারি জব আসলে সেই জবর নোটিফিকেশন আপনাদের পাই থাকবে আর এটা ব্লগ গিয়ে আপনাদের সার্চ করো pirakata.com আর ভিডিওটি ইয়াতে সমাপ্ত করছি যদি ভাল পালে লাইক শেয়ার কমেন্ট করব চ্যানেলটি সাবস্ক্রাইব করব বাই বাই।